জাস্ট এই ভিউটোর কারণে ইমান দূরলে আহিলো আর মজা লাগিলে, বহুত এনজয় হল। ৱেলকাম বেক টু ট্ৰেভেলিং অন। চ' আজি আহিলোঁ বৰ্তমান পাৰ্বতী পাহাৰ আৰু এতিয়া টাইম হৈছে 6:14 আৰু এতিয়া মোৰ লগত আছে এইফালে প্ৰতীক সভা আৰু আমাৰ এগৰাকী ফটোগ্ৰাফাৰ মিছ তেজশ্ৰী গগৈ আৰু এইটো ভিউ হ'ল। এইটো হৈছে পাৰ্বতী মন্দিৰ আৰু এইফালে দেৱশ্ৰী দেৱনাথ আৰু তাই প্লেনটো বনাইছিলে, ছাডেনলি তাই প্লেনটো বনালে আৰু ইয়াতে অহা হৈ গ'ল। তাৰপিছত তাইক মই 3 বছৰৰ পাছত লগ পাই আছোঁ, এক্সাইটেড। আশীষ ফোন নগাঁও, এতিয়া তোমাক কোৱা কেনেকুৱা লাগিছে এতিয়া আহি কিনি ইয়াতে? কষ্টটো হৈছে, আহা চবেই। আসামত ইমান ধুনীয়া জেগা আছে, বাহিৰত যোৱা আছে বেটাৰ ইয়াতে। তো আজিলৈ ইমানে ভিউটো আছিলে আৰু ইমানেই দেখিলোঁ। এতিয়া ইয়াৰ পৰা ওলাই আছোঁ বৰ্তমান। তো টাটা, বাই বাই।